এজন তো বাৰু ওয়াশিং মেচিনত ক্লিন হ'ব গৈছে বুলি মই জানো, কাৰণ চৰকাৰে তেওঁৰ বিৰুদ্ধে কেইবাটাও কেছ ৰুজু কৰিছিলে, তেওঁক বহুত হাৰাশাস্তি কৰিছে, বেচাৰা কি কৰিব, এতিয়া ক্লিন হ'বলৈ গৈছে। বিজেপি এটা ওয়াশিং মেচিন, সেই ওয়াশিং মেচিনত ক্লিন হ'বলৈ গৈছে। আৰু এজন কি কাৰণত গ'ল মই ক'ব নোৱাৰোঁ, কিন্তু এজন ক্লিন হ'বলৈ গৈছে। কিন্তু এনেধৰণে দুজন ইজনৰ পিছত ইজন মই ভাবোঁ যে ৰাষ্ট্ৰপতি নিৰ্বাচনত যেতিয়া ক্ৰছ ভোটিং হৈছিলে, আমাৰ জেনেৰেল ছেক্ৰেটাৰী ইনচাৰ্জ যদি প্ৰ এক্টিভ হৈ সেই সময়তে ব্যৱস্থা ল'লেহেঁতেন পাৰ্টিটো বহুত ভাল হ'লহেঁতেন। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ক্ৰছ ভোটিঙত কোনো ব্যৱস্থা নোলোৱা কাৰণে হয়তো এই দুজনেও ক্ৰছ ভোটিং কৰিছিলে, আৰু ক্ৰছ ভোটিং কৰা বিধায়ক আছে, তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা নোলোৱাৰ কাৰণে এনেধৰণৰ কাণ্ড হৈছে আৰু ভৱিষ্যতে হ'ব পাৰে। হ'ব পাৰে, কাৰণ যেতিয়া পাৰ্টীৰ ডিচিপ্লিন নাথাকে, ৰাষ্ট্ৰপতি নিৰ্বাচনত ক্ৰছ ভোটিঙৰ পিছত পাৰ্টীয়ে কোনো ব্যৱস্থা নল'লে হ'ব পাৰে। পাৰ্টীৰ যি শ্ৰীবৃদ্ধি হ'লেও আমাৰ ক্ৰেডিট জিতেন্দ্ৰ সিঙলৈ যাব, আৰু পাৰ্টীৰ যদি ক্ষতি হয় তাৰো দায়িত্ব তেখেতে ল'ব লাগিব। জিতেন্দ্ৰ সিঙক এই কথাবোৰ আপোনালোকে আগতে কৈছে নেকি? মই কথাটো ক'লোৱে, যদি পাৰ্টি আমাৰ অসমত যদি ভাল ৰিজাল্ট হয় তাৰ নিশ্চিতভাৱে ক্ৰেডিট জিতেন্দ্ৰ সিং ডাঙৰীয়া পাব। মই আনৰ কথা ক'ব নোৱাৰোঁ, বাট আই এম কমিটেড টু ছেকুলাৰিজিম, আই এম কমিটেড টু ছ'চিয়েলিজিম। মই ধৰ্মনিৰপেক্ষতা, গণতন্ত্ৰ আৰু সমাজবাদত বিশ্বাস কৰোঁ। আপুনি যি ধৰণে কৈছে, আপুনি প্ৰদেশ কংগ্ৰেছৰ সভাপতিলৈ আঙুলিওৱা নিচিনা লাগিছে যে দলে ব্যৱস্থা নল'লে কাৰণে। চাওক, যিকোনো যেতিয়া দুৰ্যোগ আহে, যেতিয়া ইনডিচিপ্লিন হয়, তাত ব্যৱস্থা ল'ব লাগিব, আৰু ব্যৱস্থা যেতিয়া নল'ব তেতিয়া এই ধৰণৰ কাণ্ডবিলাক হৈ থাকে। কিন্তু গাৰ চাহটোকো বিশ্বাস কৰিব পৰা পৰিৱেশ আছে জানো এতিয়া কংগ্ৰেছ? চাওক, আপোনালোকে আপোনালোকৰ কথা সুধি থাকিব, মই যি ক'ব লাগে ক'লোঁ। আৰু প্ৰকৃত সৈনিক সেইজন যাৰ পিছত এজনো নাথাকিলেও আগবাঢ়ি যায়, তেওঁ সেই প্ৰকৃত সৈনিক। কিন্তু মোৰ বাওঁপিনে কোন আছে, মোৰ সোঁপিনে কোন আছে, মই জানিব লাগিব। নেতাই জানিব লাগিব মোৰ সোঁপিনে কোন আছে আৰু বাওঁপিনে কোন আছে, কোন কাইলৈ থাকিব সেই কথাটো নেতাই জানিব লাগিব। যি নেতাই নাজানিব সেই নেতাৰ পক্ষে যুদ্ধত আগুৱাই যোৱাটো অসুবিধা হ'ব। এজনতো বাৰু ৱাশ্বিং মেচিনত ক্লিন হ'ব গৈছে বুলি মই জানো, কাৰণ চৰকাৰে তেওঁৰ বিৰুদ্ধে কেইবাটাও কেছ ৰুজু কৰিছিলে, তেওঁক বহুত হাৰাশাস্তি কৰিছে, বেচাৰা কি কৰিব, এতিয়া ক্লিন হ'বলৈ গৈছে। বিজেপি এটা ৱাশ্বিং মেচিন, সেই ৱাশ্বিং মেচিনত ক্লিন হ'বলৈ গৈছে। আৰু এজন কি কাৰণত গ'ল মই ক'ব নোৱাৰোঁ, কিন্তু এজন ক্লিন হ'বলৈ গৈছে। কিন্তু এনেধৰণে দুজন ইজনৰ পিছত ইজন আপোনালোকৰ আগতো মই ভাবোঁ যে ৰাষ্ট্ৰপতি নিৰ্বাচনত যেতিয়া ক্ৰছ ভোটিং হৈছিলে, আমাৰ জেনেৰেল ছেক্ৰেটাৰী ইনচাৰ্জ যদি প্ৰ এক্টিভ হৈ সেই সময়তে ব্যৱস্থা ল'লেহেঁতেন পাৰ্টিটো বহুত ভাল হ'লহেঁতেন। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ক্ৰছ ভোটিঙত কোনো ব্যৱস্থা নোলোৱা কাৰণে হয়তো এই দুজনেও ক্ৰছ ভোটিং কৰিছিলে, আৰু ক্ৰছ ভোটিং কৰা বিধায়ক আছে, তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা নোলোৱাৰ কাৰণে এনেধৰণৰ কাণ্ড হৈছে, আৰু ভৱিষ্যতে হ'ব পাৰে। হ'ব পাৰে, কাৰণ যেতিয়া পাৰ্টীৰ ডিচিপ্লিন নাথাকে, ৰাষ্ট্ৰপতি নিৰ্বাচনত ক্ৰছ ভোটিঙৰ পিছত পাৰ্টীয়ে কোনো ব্যৱস্থা নল'লে এতিয়া হ'ব পাৰে। পাৰ্টীৰ যি শ্ৰীবৃদ্ধি হ'লেও আমাৰ ক্ৰেডিট জিতেন্দ্ৰ সিঙলৈ যাব, আৰু পাৰ্টীৰ যদি ক্ষতি হয় তাৰো দায়িত্ব তেখেতে ল'ব লাগিব। জিতেন্দ্ৰ সিঙক এই কথাবোৰ আপোনালোকে আগতে কৈছে নেকি? মই কথাটো ক'লোৱে, যদি পাৰ্টী আমাৰ অসমত যদি ভাল ৰিজাল্ট হয় তাৰ নিশ্চিতভাৱে ক্ৰেডিট জিতেন্দ্ৰ সিং ডাঙৰীয়া পাব। মই আনৰ কথা ক'ব নোৱাৰোঁ, বাট আই এম কমিটেড টু ছেকুলাৰিজিম, আই এম কমিটেড টু ছ'চিয়েলিজিম। মই ধৰ্মনিৰপেক্ষতা, গণতন্ত্ৰ আৰু সমাজবাদত বিশ্বাস কৰোঁ। আপুনি যি ধৰণে কৈছে, আপুনি প্ৰদেশ কংগ্ৰেছৰ সভাপতিলৈ আঙুলিওৱা নিচিনা লাগিছে যে দলে ব্যৱস্থা নল'লে কাৰণে। চাওক, যিকোনো যেতিয়া দুৰ্যোগ আহে, যেতিয়া ইনডিচিপ্লিন হয়, তাত ব্যৱস্থা ল'ব লাগিব, আৰু ব্যৱস্থা যেতিয়া নল'ব তেতিয়া এই ধৰণৰ কাণ্ডবিলাক হৈ থাকে। কিন্তু গাৰ চাহটোকো বিশ্বাস কৰিব পৰা পৰিৱেশ আছে জানো এতিয়া কংগ্ৰেছ? চাওক, আপোনালোকে আপোনালোকৰ কথা সুধি থাকিব, মই যি ক'ব লাগে ক'লোঁ।
আৰু প্ৰকৃত সৈনিক সেইজন যাৰ পিছত এজনো নাথাকিলেও আগবাঢ়ি যায়, তেওঁহে প্ৰকৃত সৈনিক। কিন্তু মোৰ বাওঁপিনে কোন আছে, মোৰ সোঁপিনে কোন আছে, মই জানিব লাগিব। নেতাহ'লে নেতাই জানিব লাগিব মোৰ সোঁপিনে কোন আছে আৰু বাওঁপিনে কোন আছে, কোন কাইলৈ থাকিব সেই কথাটো নেতাই জানিব লাগিব। যি নেতাই নাজানিব সেই নেতাৰ পক্ষে যুদ্ধত আগুৱাই যোৱাটো অসুবিধা হ'ব।